লখিমপুৰৰ এজন কলিযুগৰ তাতাকৰ্ণৰ কাহিনী। দুটা নামঘৰ, দুখন বিদ্যালয়ৰ বাবে দান কৰিলে নিজৰ মাটি বাৰী। হাৰিবৰ গাঁৱৰ ৰাইজৰ বাবে বিষ্ণুৰাম স্বয়ং বিষ্ণুৰ অৱতাৰ। যিহেতু তেখেতৰ নামেই বিষ্ণু, তেখেত সঁচাকৈ তেখেতৰ কিছুমান কথা ক'লে আমি কেতিয়াবা আৱেগিক হ'বলগীয়া হয়। মানুহজনৰ নাম বিষ্ণুৰাম বাইলুং, লখিমপুৰ হাৰিবৰ গাঁৱৰ 72 বছৰীয়া। দেখাত সাধাৰণ যেন লগা এই মানুহজনেই কৰিছে এক অসাধাৰণ কাম। যি সময়ত মাটি বাৰীৰ বাবে ককাই ভাই সম্পৰ্কই বেয়া হৈ আহিছে, সেই সময়তেই এই বিষ্ণুৰামে নিজৰ সন্তানক মাটিৰ পৰা বঞ্চিত কৰি বৃহৎ ভূখণ্ড, দুখন বিদ্যালয় আৰু দুটা নামঘৰৰ বাবে দান কৰিলে। 56 চনমানতে ইয়াত মাটিটো দান দিলে। ইভাগে আছিলে আগৰ পুৰণা নামঘৰ, তাত আমি দুটা সমাজ হোৱাৰ কাৰণে আকৌ নতুনকৈ এইভাগ আমি শ্ৰীমন্ত শংকৰদেৱ সংঘত অন্তৰ্ভুক্ত হ'লোঁ। হোৱাৰ পিছতে এইভাগ নামঘৰ আমি সমাজে ইয়াত বেলেগে বনাই লোৱা। এই ইয়াত এটা পুখুৰী আছিল, এই য'ত নামঘৰটো আছিলে এই পুখুৰীটো আমি ৰাইজৰ দান বৰঙণিয়ে পুতি মেলি বহুত কষ্ট কৰি নামঘৰ ভাগ অন্ততঃ আমি 2018 মানত আৰম্ভ কৰিছোঁ মাটি পেলোৱা। তাৰপিছতে এই দুবছৰৰ ভিতৰত আমি এই কামখিনি কৰি শেষ। ৰাইজে এখন বিদ্যালয়ৰ নামো ৰাখিলে বিষ্ণুৰাম বাইলুং মধ্য ইংৰাজী বিদ্যালয়। বিদ্যালয়ৰ সন্মুখত থিয় হৈ নিজৰ মানসিক সন্তুষ্টিৰ কথা ক'লে বিষ্ণুৰাম বাইলুঙে। এই মাটিকণা মানে হাই স্কুল কৰিবৰ কাৰণে মোক অনুৰোধ জনালে কমিটিয়ে। অনুৰোধ জনোৱা স্বত্বে ইয়াত এবিঘা হয়, ডেৰ বিঘা হয়, এবিঘাই বিচাৰিছিলে, হয়তো এবিঘালৈ হয়তো বেছি আছে এতিয়া মাটি। এই মাটিটো হাই স্কুলৰ কাৰণে দান দিয়া। এই কাৰ্যৰ জৰিয়তে অত্যন্ত মানসিক শান্তি লাভ কৰিছে বুলিও জানিবলৈ দিলে ব্যক্তিজনে। অনুষ্ঠানকেইটা দেখি মোৰ নিজৰে ভাল লাগে আৰু। এইবোৰ কিবা এটা দিছোঁ হেৰাই যোৱাৰ নিচিনা লগা নাই। আমি লগত যেতিয়া ইয়াৰ পৰা গুচি যাম, যোৱাৰ পিছতো আমি একো লৈ যাব নোৱাৰোঁ। তেনেকুৱা মনোবৃত্তি যদি হয় তেতিয়াহ'লে এৰিব পাৰিব। যদি নিজকে লাগে, নিজকে লাগে বুলি ভাবি থাকে তেতিয়া কেতিয়াওতো এৰিব নোৱাৰে। কাৰোবাক কিবা এটা দিয়াৰ পিছত আকৌ ঘূৰাই খুজিব, সেইটোতে বৰ হেৰি বুলি নাভাবোঁ মই। আনন্দ নাই, আনন্দ নাই। বিষ্ণুৰাম বাইলুঙক সেই ৰাইজে বিষ্ণুৰ অৱতাৰ বুলিয়েই জ্ঞান কৰে। কাৰণ তেখেতৰ এই অৱদান নোহোৱা হ'লে গাঁওখনৰ 300+ পৰিয়াল এইদৰে একগোট হৈ হৰিৰ চৰণত শৰণ ল'ব নোৱাৰিলেহেঁতেন। যিহেতু তেখেতৰ নামেই বিষ্ণু, তেখেত সঁচাকৈ তেখেতৰ কিছুমান কথা ক'লে আমি কেতিয়াবা আৱেগিক হ'বলগীয়া হয়। যে যিটো সময়ত মানুহে আজি তাৰিখত মাটিৰ কাৰণে কটা কটি লাগি ককাই ভাইৰ মাজতো কাজিয়া হৈছে, তেনেস্থলত বিষ্ণুদাইদেৱে আজি নিজৰ দুজন পুত্ৰক মাটিৰ পৰা তেখেতে মানে বঞ্চিত কৰি ৰাইজক দিবলৈ তেওঁ ভয় নকৰিলে, ইমান মাটি ৰাইজক দান দিলে। সেয়ে আমি আচলতে আমি আৱেগিক হৈ যাওঁ। খুব ভাল লাগে যে দাইদেউৰ জহত আজি আমি এই নামঘৰ ভাগত ইমান ধুনীয়াকৈ বহিবলৈ আজি বিহু দিনাখন বহিবলৈ পাইছোঁ। লখিমপুৰৰ পৰা জিতুমণি নেওগ, নিউজ লাইভ।